বুকুতে নামি তুসু তাতে দয়া ভিজিম। ফ্রেন্ডস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। সো মোৰ চেনেলটোত আপোনালোকক পুনৰ এবাৰ স্বাগতম জনাইছোঁ। মই আজি আহিছোঁ বাইদেউহঁতৰ ঘৰত, আৰু তো আহি পালোঁ এয়া ফাগিনৰ ঘৰ, মানে বাইদেউৰ ঘৰত। আৰু এতিয়া আমি এইটো হাই কৈ দিয়া, হাই কৈ দিয়া। অ' মাহী আহিছে, হয়। আৰু বাইদেউহঁতৰ ঘৰত এতিয়া দেউতাই মানে থ'লে আমাক, থৈ কিনে এতিয়া ঘৰলৈ যায় দেউতাই। এতিয়াতো দেউতায়ো গ'ল ঘৰত, আৰু এতিয়া আমি এনেকৈ আছোঁ। আৰু এতিয়া আমি সেয়া চাওঁ, বাইদেউ বাচন ধুব গ'ল আৰু এইটো ৰাখি আছোঁ এতিয়া, মানে এয়া দেখো পাওঁ। এইটো এই আমাৰ এজনীক চাওক, মাথা চাচা এতিয়া ধুলে আৰু এতিয়া এনেকৈ আছে। আৰু এতিয়া অলপমান আমি ফুৰিবলৈ, এয়া মই ৰেডি হৈ গ'লোঁ, এয়াও ৰেডি হৈ গ'ল, আমাৰ তাইৰ দুটা চকিং হ'লে। চ' এতিয়া আমি তিনিজনী আহি আছোঁ এয়া ৰাস্তাৰে। এইটো হৈছে মানে কেন্দুগুৰিলৈ যাই আছোঁ, আৰু কেন্দুগুৰি পাম আৰু অলপমান এক কিলোমিটাৰ বাইদেউহঁতৰ ঘৰৰ পৰা। আমি আহিছোঁ কিয় জানে, মমো খাব, মমো মাংস নিব। বাইদেউ বোলে আজি বোলে একদম কি বুলি কয় ডগ্ৰি খুৱাব আজি ঘৰত, মানে ঠিকছে খুৱাব, মানে মাংস চাংস নি বহুত বস্তু বনাই খুৱাব লাগি, সেইকাৰণে মাংস নিব আহিছোঁ আমি আজি পেডেল মাৰি মাৰি একদম। বাইদেউ স্কুটিখন লৈ আজি চ' আহি আহি পাই গ'লোঁ আমি। কিন্তু কৰিছোঁ আহি গ'লোঁ মমোৰ দোকানলৈ, আৰু এতিয়া মমো খাওঁ ৰ'ব। চ' এতিয়া ইয়াত আমি মমো খাবলৈ সোমাইছোঁ, এক প্লেট মমো খাম আৰু বাকী দুই প্লেট বাইদেউ পেক কৰি দিব দিলে, মানে পেক কৰি ঘৰত খাম আৰু জুতি লগাই ইয়াতে, আৰু এনেই অলপ মমো। আহি গ'ল মমো, টেষ্টি টেষ্টি দে আৰু কাৰা ধোৱা। এতিয়া মমো চমো খালোঁ, খাই কিনে এয়া মমো পেকিং কৰি ল'লোঁ আৰু আৰু এতিয়া এয়া আৰু বাইদেউয়ে ফল মূলৰ দোকানত সোমাইছে, আৰু এতিয়া আহিছে বাইদেউয়ে পনীৰ নিব। চ' এতিয়া পনীৰ চনীৰ ল'লে, আৰু এয়া বাইদেউ এয়া আইচক্ৰীমো দিলে, আইচক্ৰীম আইচক্ৰীম। এতিয়া আহিছোঁ আমি মাংস নিবলৈ। আৰু এতিয়া বজাৰ চজাৰ কৰিলোঁ, কৰি কিনে আহিলোঁ। বাপৰে যি গৰম লাগিছে, এক কিলোমিটাৰ চাগে বেছি হ'ব আজি বুলি কৈছে তালৈ, বিৰবেজ চকৰ পৰা কেন্দুগুৰি চকলৈ। আৰু সেয়া চক বজাৰখিনি বাইদেউৱে আনা, আৰু বাইদেউ এতিয়া ডাঙৰ ঘৰত সোমালে, মুনু মানে তাত আছে, আৰু এতিয়া মুনুক লৈ আহক। আৰু এয়াই আৰু বম ভাগৰ লাগিছে, বম ভাগৰ। চ' এতিয়া ওপৰলৈ যাই আছোঁ, যাই আছোঁ। অ' মাই গড। চ' এতিয়া আমি বজাৰৰ পৰা আহি পালোঁ আৰু মুখ হাত ধুলোঁ, কিন্তু লিপষ্টিকখিনি নাই যোৱা। আৰু এইজনীক এৰি গৈছিলোঁ, এইজনীয়ে কান্দুৰো দিয়া নাই, কিন্তু এই মানে এইটো চাই এইটো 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 নাই নাই, তাই পইচাত একদম মানে ব্যস্ত হৈ আছে, পইচা চোৱাত ব্যস্ত হৈ আছে। চ' এতিয়া মমো পেকিং কৰি আনিছিলোঁ নহয়, এতিয়া মমোখিনি মানে ঘৰত ভালকৈ শান্তিমতে সুস্থিৰ মতে খাম আৰু। চ' প্লেট লৈ আহিলোঁ আৰু এয়া মমো খাম আৰু আমি, ময়ো বহি লওঁ ৰ'ব, থৈ গৈ আকৌ নাহিব খালি।
এতিয়া হৈ আছে আমাৰ মোমো পার্টি এয়া চুপ মোজান হয় আৰু মুনুয়ে খাব আমাৰ তাইও কৈ আছে খাম খাম বুলি আৰু এয়া মোমো চ' খাই যাওঁ মোমো এতিয়া আৰু এয়া টিকলো এয়া এক ডগ্ৰি মাৰি থাকে মাম দিয়াচোন মাম দিয়া মাহী বদমাইজ বুলি কৈ দিয়া অঁ মাহী বদমাইজ মাহী মানে জোকে থাকে সেইকাৰণে মাহীখনে ডগ্ৰি মাম দিয়ে ত' এতিয়া মই পাকঘৰত যাওঁ অলপমান মানে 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 ৰহুৰ আদা নহৰু এইবিলাক কিবা কিবি কৰি দিওঁ আৰু ভাতত জোকাই আৰু এতিয়া এইজনীয়ে পঢ়িব মানে মোবাইলৰ পৰা লিখিব আৰু এতিয়া এই দুজনীয়ে এইৰ পঢ়া চৰা হৈ গ'ল চ' এই আছে এতিয়া মানে এইৰ লগত খেলি চ' ইহঁত দুজনী আছে ইয়াতে আৰু বাইদেউ আছে মাংস বনাই ইয়াতে বনি আছে মাংস এয়াই চাওক মাংস বনি আছে ইয়াতে ৰান্ধনি হৈছে এইজনী চব অলপ ইয়াৰ পৰা এতিয়া আৰু ইয়ালৈকে আহি যাওক এই নাচি দিয়া নাচি নাচি আৰু এতিয়া ভাত পানী খালোঁ ভাত খোৱাখিনি বাৰু ভিডিঅ' চিডিঅ' নকৰিলোঁ মোৰ ভাত খোৱাতে মোৰ তামান ভাত মানে লাজ লাগে ভিডিঅ' বনাব আৰু এতিয়া 10:30 বাজিল এতিয়া শুব লাগে আৰু খান বহুত অসহ্য লাগিছে মানে শু এতিয়া ইয়া গুড মৰ্ণিং আজি আৰু এইটো মোৰ দ্বিতীয়টো দিন বাইদেউতৰ ঘৰত আৰু আজি ৰাতিপুৱাই যাম বুলি ভাবিছিলোঁ কলেজ আছে কিন্তু ৰাতিপুৱাই যোৱা নহ'ল দেউতাই ৰাতিপুৱা বিচনাতে 6টামানতে ফোন কৰিলে যে বৰষুণ দি আছে কেনেকৈ আনিও যাব এনেকৈ ক'লে হয়তো বৰষুণ বহুত বৰষুণ দি আছে এতিয়াতো ইমান জাগা বাইকত যোৱাটো সম্ভৱ নহয় মানে ইমানো বেছি নহয় কিন্তু যেইখিনি যিখিনি জেগা মানে বাইদেউতৰ ঘৰৰ পৰা আমাৰ ঘৰলৈ এইখিনি জেগা মানে নোৱাৰি আৰু বাইকত যাব মানে বহুত বৰষুণ দি আছে তাতে ফটি থাকিব মই থাকিম আৰু বৰষুণত জিকি জিকি যামনে নহয় বৰষুণ চাব নেকি বহুত বৰষুণ দি আছে মই দেখাই আছোঁ এবাৰ নাজানো দে আৰু গানটো এনে গালোঁ এবাৰ চ' ফ্ৰেণ্ডছ দেখিছে ইমান বৰষুণ দি আছে ইমান বৰষুণতো দেউতাই কেনেকৈ আহে কওকচোন ভণ্টিৰ স্কুল আছিল মোৰ কলেজ আছিল নাই আজি নহ'ল আৰু যোৱা পানী হৈ গ'ল দেখিছে চ' দেখিছে ইয়ে ইমান বৰষুণ আহি আছে মানে আজি আৰু ক'তনো যোৱা হ'ব চাগে যদি বৰষুণ ৰখে তেতিয়াহ'লে অলপে মানে আমাৰ ঘৰৰ পৰা বাইদেউতৰ ঘৰ নিবলৈ আহিব দেউতা এটা টাইমত কিন্তু যদি বৰষুণ নকমে তেতিয়াহ'লে কেনেকৈ নিব আহিব পথাৰ ভৰ্তি হৈ গ'ল দেখিছে ইমান বৰষুণ আনিছে আজি ৰাতিপুৱা 5টামানৰ পৰা মানে বহুত বেছি বৰষুণ আনিছে চ' এতিয়া আমি কি কৰিম সেইবোৰে দেখাই থাকিম আৰু কি জানে কাপোৰো মই এযোৰে আনিছিলোঁ পিন্ধাৰ কাৰণে এইযোৰে আনিছিলোঁ অকল কাৰণ এদিনে থাকিম মানে এক ৰাতিয়ে থাকিম বুলি ভাবিছিলোঁ আৰু ৰাতিপুৱা আজি যাওঁ বুলি ভাবিছিলোঁ গা পা ধুই কিনে আৰু এই কাপোৰে পিন্ধিব লগা হ'ল আৰু এতিয়া আহকচোন বৰক অলপমান বাইদেউ মানে ড্ৰয়িং ৰুমত কেনেকুৱা ডেকৰেশ্যন কৰিছে তাই নিজ হাতেৰে দেখাওঁ আপোনালোকক চ' এইডাল চক না ইমান ধুনীয়া লাগিছে এইডাল বনাইছে বাই নিজ হাতেৰে দেখিছেনে ইমান ধুনীয়া হৈছে ফুলবোৰ এয়া চাওক কেনেকুৱা মজা নে এয়া ঊণ যে আছে ঊণ বুলিয়ে কয় ঊণেৰে বনাইছে এয়া আৰু বাকী এইডাল সেই গছৰ ঠানি হয় এইডাল ইয়াত এনেকৈ এইবিলাক মানে লগাই দিছে ইমান ধুনীয়া মৰম লাগিছে আৰু এইডাল চাওক এইডালো বাই নিজে বনাইছে ড্ৰয়িং ৰুমত মানে সজাই থৈছে আৰু এয়া দেখিছে নিজে বনাইছে এইটো কি জানে এইটো হৈছে প্লাষ্টিক এয়া যে আমি যে বস্তু আনিলে যে প্লাষ্টিক ডাঙৰ বেগ কেৰি বেগবোৰ দিয়ে সেই বেগৰ এয়া বনাইছে এনেকৈ চব নাই ইমান ধুনীয়া লাগিছে আপোনালোকেও ঘৰত বনাব পাৰে
তারপিছত বনাইছে এইডাল সব এইডাল বনাইছে মমেরে মম যে ফুল পাতিছে ময়ও বনাইছিলো মমেরে বনাইছে এইডাল ধুনিয়া লাগিছে এইডাল মানে প্লান রয়েছে যায় তার আর সব এইডাল বনাইছে বায়ে এইটু কিনি নিছে বাৰু এইটু আর বাকি এয়া এয়া গুণার ভিতর ফুলবোৰ এনেকৈ থৈ দিছে ধুনিয়া লাগিছে ন কিনা যেনে লাগিছে একদম বহুত সহজ হয় ঘরতে আপনার ট্রাই কৰিব পাৰে যদি এনে বহি আছে আপনাদের ঘর মানে ফ্রি টাইম খিনি আর সব এয়া ড্রয়িং রুমত এয়া এনেকৈ এইডাল ফুল থৈছে আর একদম ধুনিয়া লাগিছে ফুলডাল ন মানে পাত বড় ভাল লাগে এনেকুৱা সো দেখিলে আপনাদের বায়ে ইমান ধুনিয়া ফুলবর বনাইছে মানে সজাই থাকছে বনাই কিনে ইমান ধুনিয়া লাগিছে মানে কিনি অনাতকৈ হাতের বনোয়া বস্তুটোর মানে বেশি এত ভাল লাগে নয় মানে বনাব জানিলে সব বহুত ভাল লাগিছে এনেকৈ বস্তুখিনি তাত সজাই থার কারণে তাই আর বাকি এতিয়া সিহতে সাকে শুই আছে আর এতিয়া আমি চাহ তা খাই উঠিলো রাতেপার এতিয়া আর খাম ভাত পানি কিবা আর বরষুণটো দিয়ে আছে ঘরত কেতিয়া যাব এইটো তো না জানো দে এই দুজনী আমার এইটা একদম সরু মানে সরু বাচ্চা হয়ে গেল একদম এই দিদিটাতে আর এই তো সব ওয়া ফুটি ওয়া উঠাও সাও সাও হাই দিয়া হাই দিয়া হাই দিয়া হ্যাঁ সব জুলাই দিতে জুলাই হাই দিয়া ওয়াও ওয়াও কাই মতে আর কাই মতে দেরি জোরে নেবি জোরে নেবি আৰু এতিয়া মানে ৰাতিৰ মাংস ৰইল বহুতখিনি আৰু সেই কি বুলি কয় বায়ে এতিয়া ভাত ভাজিব চ' এয়া ৰঘুনিৰাও আৰু এনেকুৱা কিবা যোগাৰ কৰোঁ ৰাতি মানে ভিডিঅ' বনোৱাই নহ'ল ইমান টোপনি লাগি আছিল ভাত খোৱাৰ সময়ত আইটেমটো গোটেইখিনিয়ে আছিল বাইদেউ নাই নাই বুলি সকলোখিনিয়ে খুৱাই দিলে ৰাতি আৰু এতিয়া এইখিনি ইৰাই লওঁ ৰ'ব আৰু এতিয়া মই আদা ৰঘুন ইৰালোঁ আৰু এইজনী আছে আৰু এতিয়া মই আটা মাৰো আটা আমি আটা খাম ৰুটি খাম আৰু এতিয়া মই এয়া ৰুটি আটা আটা মাৰিলোঁ তাৰপিছত এয়া ৰুটি গেলিলোঁ আৰু বাইদেউয়ে পুৰি আছে আৰু ভাত আছিল ৰাতিৰ ভাতখিনি ভাজিলে বাইদেউ আৰু মাংস ৰাতিৰ মাংস বেছি ৰাতিপুৱা হ'ব চ' আহি গ'ল আমাৰ কি বুলি কয় ৰাতিৰ ভাত আছিল এয়া ভাত ভাজি আৰু ৰাতিৰ মাংস আৰু পুৰি মৰম চাওঁ সিহঁতে তাৰ মাহীয়ে খুৱাই দিনা কৰোঁ ভেগনাকে মাহীয়েক খুৱাই দি আছে হ'ব চ' খাই চাই লওঁ দিয়ক এতিয়া আমি আৰু এতিয়া খোৱা লোৱা হৈ গ'ল আৰু এতিয়া খাই লৈ কিনে মানে বাচন চাচন ধুলোঁ আৰু এতিয়া মুখ হাত ধুই কিনে এনে বহি আছোঁ আৰু দেউতাক ফোন কৰিলোঁ দেউতাই বোলে নিব আহিব চ' এতিয়া যাওঁৱে আৰু চ' ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে নিশ্চয় জনাব আৰু এটা লাইক কৰিব কমেণ্ট কৰিব আৰু আশা কৰোঁ ভিডিঅ'টোবোৰ আপোনালোকে শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটোত নতুন কৰিছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিয়ক চ' আজিলৈ বাই বাই